শ্রী রেশম নমস্কার লিগাৰ মই তলনিয়ার সকলকে মোর চ্যানেল টিনাইলৈ ওয়েলকাম জানাইছো। আজি মই আপোনালোকৰ আগত আমি ঘর বাড়ি থকা আমৰলি টববৰ কেনেকৈ সিঙি গটাইছিল হেইটো দেখুৱাব খুজিছো। নুকিনি বাড়িনে খিচাক পিছি ডাক্কাই আমৰলি টব খাবলৈ যিমান হয় কিন্তু ইয়াক সংগ্ৰহ কৰা অকণমান কষ্ট আছে। আমৰলিৰ কামোৰ খাই খাই আমি কেনেকৈ আমৰলি টব সংগ্ৰহ কৰিছিলোঁ ঠিক আছে আহক ভিডিঅ'টো চাই লওক। এডাল বাঁহৰ বাৰীত দা এখন বান্ধি লৈছোঁ। বাঁহবোৰ কোলাত উঠাই লৈ ইয়াক ফাটাই পাতবোৰ চাফা কৰি লোৱা হয়। তাৰপিছত বাল্টি জাতীয় এনেকুৱা পাত্ৰত পানীত আমৰলি টববোৰ ঢালি দিয়া হয়। কামোৰ কাক মাছ আইতা চিকা তুমকাই গৰম পানী চান্দ্ৰী বেগে কিচাই কিচাই বাচাই দং টাপ টাপ বাচাই না জাঙা চালনীৰে চালি চালি বাচি আছে। আৰু শেষত কিচাক পিচি ৰাভা কথাত আমৰলি টবক কিচাক পিচি বুলি কয় বাচা হৈ গৈছে। বনাব লৈছোঁ ৰিমিতা
আৰু ই আমাৰ কিচাক পিচি হৈ গৈছে মঞ্জু। আৰু কোনে কোনে কিচাক পিচি অৰ্থাৎ আমৰলি টপ খাই পাইছে আৰু খাবলৈ ভাল পায় কমেণ্টছ কৰি জনাব। চাং চাং কিচাক পিচি চাই নেম কমেণ্টছ খেৰে কানি ৰাখোঁ। ইয়াক আমি ভাতৰ লগত খোৱাৰ উপৰিও মদ আদিৰ লগতো খাওঁ। টেষ্টি থোৱাৰে ভিডিঅ'টি চোৱাৰ বাবে নেমৰাসং ধন্যবাদ।